Good morning, my dear children. How are you? I hope you are all fine and stay at home. আমি কি আলোচনা কৰি আছো তোমাৰ নিশ্চয় মনত আছে আগৰ কিতাপ ক্লাছত নিশ্চয় মনত আছে কি আলোচনা কৰিছিলো yes very good ৱাটাৰ সম্পৰ্কে আমি কিছুমান তোমাৰ লগত কথা পাতি আছিলো নিশ্চয় মনত আছে তোমাৰ সকলোৰে পানী কেনেকৈ সংৰক্ষণ কৰিব লাগে আমাৰ ডিউটি কি এনেকুৱা ধৰণৰ কিছুমান কথা পাতি আছিলো যদি মনত পৰা নাই এবাৰ যা চকু মুদে আগৰ ক্লাছ কিতাপ মনত পেলা কি পঢ়িছিলো মনত পৰিছে হয় আমি পঢ়িছিলো আমাৰ ডেইলি লাইফত আমাৰ পানীৰ প্ৰয়োজনীয়তা কি আমি নেক্সট পঢ়িছিলো আমি কেনেকুৱা পানী খাব লাগে ধৰি লওক বিশুদ্ধতা পানীৰ বিশুদ্ধতা সম্পৰ্কে আমি পঢ়িছিলো আৱাৰ ডিউটিজ আমাৰ কিছুমান ডিউটি পঢ়িছিলো তো কনজাৰ্ভ ৱাটাৰ আমি কেনেকৈ কনজাৰ্ভ কৰিব লাগে নিজৰ মানুহৰ মনত আছে তাৰপিছত পঢ়িছিলো মানে যিমানটো পাব লাগে সিমান নাপায় বৰষুণৰ পানীয়ে সকলো ঠাইতে সিমানটো নহয় বৰষুণ ইমান বেছি নহয় যাৰ বাবে নেকি মানুহে কৈছে ইৰিগেশ্যনৰ কথা চিন্তা কৰিছিলে ডিচেম্বৰ আছে তোমালোকৰ ইৰিগেশ্যন কৰাৰ লগত আৰু এটা কথা আমি তাৰ লগত পঢ়িবলৈ বা আলোচনা কৰিছিলোঁ ডেম বিলাকৰ বিষয়ে পঢ়িছিলোঁ আমি কেইবাটাও বিগ ডেমৰ বিষয়ে পঢ়িছিলোঁ তোমালোকৰ মনত আছে নিশ্চয় কেইবাটাও বিগ ডেম নামবোৰ পঢ়িবলৈ দুটামান মনত আছে তোমালোকৰ এটা মই কৈছোঁ তোমালোকক ভাক্কা নাংগাল মনত আছে অঁ ঠিক ইয়াৰ পিছত আৰু কেইটামান আমি ডেমৰ বিষয়ে পঢ়িছিলোঁ সেইকেইটা তোমালোকে এখন চাই ল'বা কোনটো কি হয় সেইটো চাই ল'ব লাগিব নেক্সট আমি আৰু কিছুমান কাৰণত জড়িত আৰু কিছুমান ডেমৰ বিষয়ে পঢ়িছিলোঁ যিবিলাকে নেকি ইৰিগেশ্যন হওক প্ৰডিউচ ইলেক্ট্ৰিচিটি হওক এইবিলাক বিভিন্ন ধৰণে তাৰ কি আছিলে বিশেষ প্ৰয়োজনীয়তা কথাকে পঢ়িছিলোঁ ঠিক আছে তো আমি আজি চেষ্টা কৰিম তাৰে কেইটামান প্ৰশ্ন আলোচনা কৰিবৰ বাবে একচুৱেলি এনেকৈ যদি তোমালোকৰ লগত ডিছকাছ কৰোঁ প্ৰশ্ন মেহ মই লিখিব জানো বহুত টাইম হৈ যায় তথাপি চেষ্টা কৰোঁ যিমানখিনিলৈকে পাৰোঁ সিমানখিনি লিখিবৰ বাবে অকে তোমালোকৰ কিতাপখন উলিয়াই লোৱা পেজ নম্বৰ উলিয়াব লাগিব আজি 43 কাৰণ 43 পেজৰ আছে কুৱেশ্যন কেইটা চেপ্টাৰটো আছিলে কি ৱাটাৰ ৰিচোৰ্চ অকে ৱাটাৰ ৰিচোৰ্চ তাৰে মই প্ৰশ্নটো মই হেৰি কওঁ যথেষ্ট সময় যাব সেইকাৰণে মই সময়টো অলপ মেইনটেইন কৰি ৰাখিবৰ কাৰণে প্ৰশ্নটো তোমালোকে লিখি ল'বা মই এনচাৰটো কৈয়ে দিব লাগিছিলে কিন্তু কৈ দিয়া কিছুমান অসুবিধা পাব পাৰে কাৰণে যাছিলে লিখিম কিন্তু গৌৰৱ যদি তোমালোকে ধৰিব নোৱাৰা তাৰপিছত মই এবাৰ এনচাৰটো পঢ়ি দিব চেষ্টা কৰিম তোমালোকে ৰিপিট কৰিব লাগিলে খুলিলে সেইখিনি পঢ়ি ধুনীয়াকৈ নোট কৰি ৰাখিবা আৰু নিজে লিখিলেও লিখিব পাৰে কাৰণ কুৱেশ্যন এনচাৰবিলাক এনেকুৱা হয় নিজে হ'লে প্ৰেক্টিছ কৰিব লাগে নিজে প্ৰেক্টিছ কৰিব লাগে তেতিয়াহ'লে ৰাইটিং স্কিলটো আহিব ভুল আৰু শুদ্ধ কোনো কথা নাই কাৰণ মই তোমালোকক ফেচ টু ফেচ ক্লাছতে কওঁ তোমালোকে লিখিবা মই ইয়াত চাই দিম কিছু শুদ্ধ কৰিবলগীয়া চাই দিম বা মই দিবলগীয়া নতুনকৈ দিম কিন্তু নিজে চেষ্টা কৰিবা কিছুমান কথা দেই তো প্ৰথম কুৱেশ্যনটো চাওঁ আজি প্ৰথম কুৱেশ্যন কি আছিলে Why is water essential for maintaining life? তো প্ৰশ্নটো তোমালোকে প্ৰথম বুজিব যত্ন কৰা Why is water essential for maintaining? মেইনটেইন কৰা আমাৰ জীৱন শৈলীটো কেনেকৈ আমি পানীৰে কেনেকৈ আমাৰ মেইনটেইন কৰি ৰাখে মানে উইদাউট ৱাটাৰ আমি জীয়াই থাকিব পাৰিম না ন আমি কেতিয়াও জীয়াই থাকিব ন তাৰ বাবে আমাক কি লাগিব ৱাটাৰ লাগিব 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 কিন্তু পানী আমাৰ চাৰিওফালে পানী আছে যেতিয়া বানপানী হৈছে আমাৰ চাৰিওফালে পানী কিন্তু ক্ৰিয়া প্ৰকৃতিটো উপযোগী নেকি নহয় কাৰণ তাত পিয়ৰিটি কথা আহি পৰিব বিশুদ্ধতাৰ কথা আহি পৰিব যি কি নহওক এনচাৰটো তোমালোকে লিখা কুৱেশ্যন নাম্বাৰ ৱানৰ এনচাৰ মই এনেকে লিখিম তোমালোকে ধুনীয়াকে লিখিবা দেই ৱাটাৰ ইজ এচেনচিয়েল ফৰ
বেটিং লাইফ ফুসক উই ক্যানট উই ক্যানট থিং without water. We use water for drinking. हमारे बोले को watching, cooking, water is essential for crops. So it is essential for maintaining production value of MAINTAINING maintaining life. Okay. तो प्रथम सारा मैं एंड्रॉइड दी मारो वीडियो तो रखते हो तुम्हारे लिए कि नहीं लिखे लोगा वाटर इज एसेंशियल फॉर मेंटेनिंग लाइफ वी कैन नॉट थिंक ऑफ आवर लाइफ विदाउट वाटर वी यूज वाटर फॉर ड्रिंकिंग फॉर इट आई मीन फॉर में खिलावा फॉर ड्रिंकिंग बाथिंग वॉशिंग कुकिंग कुकिंग वाटर इज एसेंशियल फॉर द ग्रोथ ऑफ क्रॉप्स इट इज एसेंशियल फॉर मेंटेनिंग लाइफ. ओके मगे वीडियो तो रखी लो तो तुमने के लिखी लोगा नेक्स्ट केस हम आवाज आओ किसान शो तो फिर इसका टाइम जाएगा कि कोटा होता है फाइनल क्या नेक्स्ट केस तो तुम्हारे के लिखी लोगा পানী পাও In place area, wells, ponds,
and river are the sources of water. Next, aku kuri sile. Hamen aku kuri sile ki city sile kau kopa kau kuri sile. Ane kiri ta. In city area, municipal tax. Okay? In city area, municipal tax are the sources of water. Hot? Dine kiri kiri kau pariba. Video tu aku mana repeat kori. जिकनी मार पुराने रिपीट कोई बा आपको मन बैक कोई बा आपको खुली लोगों को लेगा नेक्स्ट आओ कोई सा लोगों ठीक हो क्यों नहीं सर हाउ इस वाटर फॉलोड इन ब्लेस पॉन्ड हमारे गांव और फॉर्मल से लगा पानी कहने का पूरी तरह से ओरिजिनल है प्रीमियर क्लास डिस्कस कर रहे मॉडल असेट मॉडल कॉल मैं हमें नेपाल कोई सो मॉडल कोई बा कहने का हो चुका ओरिजिनल कहने का हो चुका कौन पीपल बाथिंग अरे मोरल असल में मानव का गाव है जीवन का का गाव है मतलब एनिमल्स बाथिंग पाइसिला एनिमल का गाव है एनिमल का पानी खाए मानव का पानी की पड़े जाबर जुता फैलाए गला का जाबर जुता फैलाए तो पानी पोल्यूशन है तो आंसर लिखा क्वेश्चन नंबर टी आंसर लिखा In lakes, Omaha, phone water is इन लेस फोन होता है स्कूल तेरी मिली हुए है ना आंसर दिल दिया हाँ तब सब देखी बात because इन लेस फोन होता है स्कूल तेरी मिली हुए because Some people in lakes. Some people are in lakes, but in the pond. Next one. They also was there. They also was there caught. They are animals, but in the same pond. So place pond water uh,
is polluted. Third one, in base form, in base हमारी बात पोस्ट वर्कर is polluted in many way because some people in base but in the pond they also wash their clothes there. Animals but in the same pond, so place pond water is polluted. वीडियो तो रखी गई मैंने लिखी लोगा और जो भी तुम्हारे बैलेंस का लिखी था ये वाला तुम कहाँ ना है मोड उस तो खुद का होले हो और उस कहाँ थी कि ता प्रकार होले हो ये कि कंडीशन आते हैं ये कंडीशन के ता एंड शॉट क्लियर हो गया मॉल लिखा पे तो लिखी वाला है मेरे को कुन्दा कहाँ ना है और पकाया हुआ पूरे लिखी जिसको निजे लिखी वाला है निजे लिखी था पता है नॉलेज वाले फोर एंड चौथे सवाल दिया हाउ कैन वी कंजर्व वाटर हम कैने के पानी संरक्षण কইব লাগে আমি পানি কেনে কে সংরক্ষণ কইব লাগে ওকে অ্যানসারটা লিখিবা কোশ্চেন নাম্বার 4 অ্যানসার লিখিবা Water conservation means using water wisely and not contribution to unnecessary air quality for electricity unnecessary waste we can conserve water in many ways. These are given below. We should not pollute the water. भोलवा पैसा ना नादान की तो मौका है ना तो मौके कैसे उड़ गए घोड़ा किने? Repeat करो इतनी बार आएगा. Two. क्या क्या लिखना होता है? कोई बस spelling इससे हो जाओ पड़े. मौज नज़र आ के. तो किन correction कोई लगाई? वहाँ कोई ले?
we must always say that the tap water is not being washed. We must hear the government in its emphasis on anti-pollution drive. দেখি লওয়া question number 4 answer আছে water conservation means using water wisely and not contribution to unnecessary wastage. বুঝি পাইছা যে আমি পানি কি কৰিব লাগিব water conservation অর্থ হৈছে আমি পানি খুব জ্ঞান হবে জ্ঞানমূলক হবে ব্যৱহাৰ কৰিব লাগিব not contribution to unnecessary wastage আৰু আমি unnecessary অন্যমনস্ক বা গুরুত্ব নিদিয়াকৈ আমি পানী পেলাই দিয়াত কেতিয়াও আমি গুরুত্ব দিব নালাগিব উই কেন পঞ্জাৱ ৱাটাৰ ইজ মেনি ওয়েল আমি বিভিন্ন ধৰণৰ পথেৰে আমি পানী সংৰক্ষণ কৰিব পাৰো দিছ ইজ গিভেন বিলো আৰু কিছুমান তলত দিয়া হ'ল সাইন ওয়ান উই শুড নট পলিউট দ্য ৱাটাৰ কি কৈছে উই শুড নট পলিউট দ্য ৱাটাৰ আমি পানী কেতিয়াও কি কৰিব নালাগিব আমি মন কৰি থাকিব লাগিব সদায় যে টেপৰ পানী যাতে কেতিয়াও নষ্ট হৈ নাযায় next one we must say the government in its anti pollution drive sorkar kisuman pani pollution rok kora kisuman policy ase aru kisuman kaam ase heila ami padai koribo laibo sorkar laba padai koribo laibo to bidor rakhi le pela likhi laba ya dunya ka maina kore likhi laba aru jodi ki ba apda na jana bhulba pa na moti koi aso koi thake ta kuni laba krishna gele laba onota kitab meli loi sai likhi laba next one question number 5 to solve why do we need water for irrigation why do we need water for irrigation pani irrigation ma pani kyon koijon question number 5 answer likha we need water for water for irrigation water for irrigation because water is essential for the growth of crops. Okay, but
ৰেজৰ নছটি ইলাৱাৰ পান্তি ক্লাসে
যদি কিবা প্ৰবলেম আছে বহিখন লিখি ৰাখিবা সদায় কৈছো লিখি ৰাখিবা মনৰ ৰাখিবা অ'কে থ্যাংক ইউ